জন্মদিনত মামাক লগ পাবলৈ মাজুলীৰ পৰা আহিব ভাগিন মাজুলী দুখনকৈ সত্ৰৰ ছবছৰৰ পৰা ষোল্ল বছৰ বয়সৰ সাতচল্লিছ গৰাকী ভাগিন আহিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক লগ কৰিবলৈ দুখন বাছেৰে এক ফেব্ৰুৱাৰীত গুৱাহাটীলৈ আহিব মাজুলীৰ ভাগিন মামাৰ আগত আউনীআটী আৰু দক্ষিণপাট সত্ৰৰ ভাগিনহঁতে পৰিৱেশন কৰিব মাটি আখৰা নতুৱা নাচ লগতে গায়ন বায়ন আৰু বৰগীত মুখ্যমন্ত্ৰীৰ সৈতে নৈশ ভোজতো মিলিত হ'ব দুয়োখন সত্ৰৰ সাতচল্লিছ গৰাকী ভাগিনে লগতে গুৱাহাটীত চাব চিৰিয়াখানাও মামাক লগ পাবলৈ আউনীআটী সত্ৰৰ ত্ৰিশজন আৰু দক্ষিণপাট সত্ৰৰ সোতৰজন ভকত ভাগিনৰ এতিয়া ওলাহে নধৰাহিয়া মামাক দেখুৱাবলৈ ভাগিনসকল এতিয়া ব্যস্ত গায়ন বায়ন লগতে মাটি আখৰাত মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ শিশু বৈষ্ণৱসকলক গুৱাহাটী দেখুৱাবলৈ নিয়াটোত আমি খুব ভাল পাইছোঁ যিহেতু তেখেতৰ জন্মতিথিও আছে সেই জন্মতিথিটো তেওঁলোকক লগ পাব আৰু শিশুসকলক গুৱাহাটীখন দেখুৱাব তেওঁলোক অনুসন্ধিষ্ট প্ৰিয় তেওঁলোকে চাই ভাল পাব আৰু বহু কথা শিকিব পাৰিব তাৰ কাৰণে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমাৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ।